नमस्कार न्यूज़र बटुवेले स्वागतम जनाय स्टुडिओत मय उत्पल दास साहक के आसे आजि आमार संबादत बहिराज्यर पुरा घुरी अहा कर्महीन हुआ सकललै खुखबर जोरहाट जिला प्रशासनर उद्योगत सहनियोजन आँचनिर शुभारम्भ न्यूज़र एक प्रतिवेदन जोरहाट जिला प्रशासनर उद्योगत महामारी कोविड 19 परिस्थितित बहिराज्यर पुरा जोरहाट जिलालै घुरी अहा श्रमिकसकलर आत्मसंस्थापनर बाबे जोरहाट जिला उपायुक्त आरु जोरहाट जिला विधायक हितेन गोस्वामी आरु कामाख्या प्रसाद तासार उपस्थितित एक सनियोजन आँचनि आरु जिला समाज कल्याण विभाग मानव विकास आरु परियाल अध्ययन विभाग आरु अहम कृषि विश्वविद्यालय उद्योगत घरे घरे अंगनबाड़ी नामे एक कार्यसूची शुभारम्भ करे বিশেষকৈ স্বনিয়োজন আঁচনিৰ জৰিয়তে কোভিড 19 পৰিস্থিতিত নিজৰ কৰ্মসংস্থাপন হেৰুৱাই যিসকল ব্যক্তি নিজ জিলালৈ উভতি আহিছে সেইসকল লোকক তাৎক্ষণিক আয়ৰ উৎস সন্ধানত এই আঁচনিখনে সহায় কৰিব এই আঁচনিৰ জৰিয়তে কৃষি মৎস্য উৎপাদন হাঁহ কুকুৰা পালন তদুপৰি বিভিন্ন পেছাগত বৃত্তি যেনে মটৰ মেকানিক ৰং কৰা কাঠমিস্ত্ৰী পকা মিস্ত্ৰী ইলেক্ট্ৰিচিয়ান আদিৰ দ্বাৰা সংস্থাপিত হ'ব বিচৰা লোকসকলক সহযোগিতা আগবঢ়াব জিলা উপায়ুক্ত এছ পি আৰু আৰক্ষী সঞ্চালক প্ৰধানৰ সৈতে কথা পাতিছোঁ আৰু যিমান সোনকালে পাৰে তেখেতসকলক কৰায়ত্ব কৰিবৰ কাৰণে কোৱা হৈছে আৰু তদন্ত এটা তদন্তৰো প্ৰয়োজন আছে কি পৰিস্থিতিত এই ঘটনাটো সংঘটিত হ'ল জিলা উপায়ুক্ত ডাঙৰীয়া এইটো আজি এটা ঘোষণাও কৰিছে তদন্ত আমি কৈছোঁ যে এনেকুৱা ঘটনা ভৱিষ্যতে হ'ব নালাগে এই ঘটনাটো অত্যন্ত মৰ্মান্তিক ইয়াৰ বেকগ্ৰাউণ্ডৰ কথাটো আমি নিশ্চিতভাৱে তদন্ত কৰিব লাগিব কি আমি যোৱাকালি কথা পাতিছোঁ যে এই ঘটনাৰ ফাষ্ট্ৰেক আদালতত মই কথাটো নকওঁ এইটো মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই ক'ব কিন্তু তদন্ত যিকোনো কাৰণতে তদন্ত ক্ষিপ্ৰ হ'ব লাগে তদন্ত ক্ষিপ্ৰ হোৱাৰ দৰকাৰ আছে আৰু দোষী শাস্তি পোৱাটো আমি একমুখে বিচাৰিছোঁ ইয়াত কোনো ধৰণৰ বেলেগ কথা হ'ব নালাগে কোনো বেলেগ কথা থাকিব নালাগে কোনো প্ৰশ্ন উঠিব নালাগে দোষী যি যি সম্প্ৰদায়টো প্ৰশ্ন উঠিব নোৱাৰে দোষী দোষীয়ে আমি সেইকাৰণে যোৱাকালি মাননীয় আৰক্ষী সঞ্চালক প্ৰধানৰ লগতো কথা পাতিছোঁ আৰু কঠোৰতকৈ কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিব আইনৰ যিটো ব্যৱস্থা কৰে সেইটো হ'ব আমি এতিয়া কথা কৈ থাকিলেও নহ'ব আইনৰ ধাৰা মতে তদন্তৰ প্ৰতিবেদন মতে আৰু পুলিচৰ যিটো ব্যৱস্থা ব্যৱস্থা মতে কাৰ্যবাহী ইয়াত কোনো ধৰণৰ হস্তক্ষেপ নাথাকে কোনো ধৰণৰ নাথাকে আপোনালোকে দেখিছে ইয়াৰ আগতো কৈছিলে মানে সন্দেহ প্ৰকাশ কৰিছিলে কি অসুৰ ঘটনা এইবিলাকত বেয়া কথাটোত আমি কোনো কাৰণে সহযোগিতা কৰাৰ প্ৰশ্ন উঠিব নালাগে কোনো কুৱেশ্যনে উঠিব নালাগে এই কথা আপোনালোকে নিশ্চিত প্ৰশান্ত গায়নৰ ৰিপৰ্ট নিউজ নাও 24x7 যোৰহাট যোৰহাট জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত ফিজিক এছ'চিয়েচনৰ উদ্যোগত পালন কৰা হয় এক প্ৰতিবাদী কাৰ্যসূচী নিউজৰ এক ৰিপৰ্ট 2 জুন মঙলবাৰে যোৰহাট জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত পালন কৰা হয় এক প্ৰতিবাদী কাৰ্যসূচী উল্লেখযোগ্য যে যোৰহাট জিম অ'নাৰ্ছ আৰু ট্ৰেইনাৰ ইউনিয়ন তথা যোৰহাট ফিজিক এছ'চিয়েচনৰ উদ্যোগত পালন কৰা হয় প্ৰতিবাদী কাৰ্যসূচী লকডাউনৰ সময়ত ব্যায়ামাগাৰসমূহ বন্ধ হৈ থকাত বিভিন্ন সমস্যাত পৰিছে জিম অ'নাৰ্ছ আৰু ট্ৰেইনিংসকল ইতিমধ্যে জিলা প্ৰশাসনক এছ'চিয়েচনৰ তৰফৰ পৰা বিভিন্ন দাবী সম্বলিত স্মাৰকপত্ৰ প্ৰদান কৰি এছ'চিয়েচনৰ সমস্যা সমাধানৰ দাবী উত্থাপন কৰে অন্যথা ভৱিষ্যতে এই প্ৰতিবাদী কাৰ্যসূচী জোৰদাৰ কৰি তুলিব বুলি জানিবলৈ দিয়ে এজন প্ৰতিবাদকাৰীয়ে আমাৰ ডিমাণ্ডখিনি ইতিমধ্যে তপন গোহাঁই ছাৰক আমি জনাই দিছোঁ তেখেতে আমাৰ যোৰহাট ডিষ্ট্ৰিক্টৰ এডিচি তেখেতে আমাক আশ্বাস দিছে যে তেওঁলোকে আমাৰ এইখিনি কথা ফৰৱাৰ্ড কৰিব পাৰিলে তেওঁলোকে ফৰৱাৰ্ড কৰিব আৰু যদি আমি অতি সোনকালে যদি আমি ইয়াৰ কোনো ধৰণৰ ব্যৱস্থা নাপাওঁ আমি যিখিনি ডিমাণ্ড আমি কৰি আহিছোঁ সেইখিনি ডিমাণ্ডৰ যদি আমি কোনো ব্যৱস্থা নাপাওঁ এনে আন্দোলন ধাৰাবাহিক হৈ কিন্তু চলি থাকিব সেই কথাখিনি আমি জনাই দিওঁ ধন্যবাদ কি কৈছে আমাৰ জিম আছে আমাৰ যোৰহাট ডিষ্ট্ৰিক্টত প্ৰায় 60-70 মান জিম আছে তাত আমাৰ 900 মান মানুহ আমাৰ কৰ্মৰত হৈ আছে আৰু বিগত 3 মাহ ধৰি পেলাই যিহেতু কোভিড 19 লকডাউনৰ কাৰণে আমাৰ জিমসমূহ বন্ধ কৰি থৈ দিয়া হৈছে আমাৰ গোটেই মানুহখিনি আমি আৰ্থিক অনাটনত পৰিছোঁ আৰু আজি পানীৰ হাঁহ নচলা অৱস্থা হৈ পেলাই আমি কেইবাবাৰো ইয়াৰ আগতে আমি কেইবাবাৰো ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ কাষ চাপিছোঁ আমি ইতিমধ্যে লেটাৰ তেওঁলোকক প্ৰেৰণ কৰিছোঁ ডি চি যোগেদি যে আমি চিএম অফিচলৈও পঠিয়াইছোঁ আমি পি এম অফিচলৈও পঠিয়াইছোঁ ফাইনেন্স মিনিষ্টাৰকো আমি জনাই দিছোঁ প্লাছ আমি সঞ্জয় কৃষ্ণ ডাঙৰীয়া আমাৰ চিফ ছেক্ৰেটেৰী অৱ আছাম তেখেতলোকক আমি জনাই দিয়া হৈছে আমাৰ এই মেমৰাণ্ডামখন দিয়া আজি
আমার ডিমান্ডটা হয়েছে যে আমি স্টিমুলাস প্যাকেজ এটা বিচারিছো যে আমাক তেওঁলোকে অনতি পলমে এটা স্টিমুলাস প্যাকেজ গ্রান্ট কৰক। আমার সেকেন্ড ডিমান্ড হয়েছে যে আমার যেহেতু গোটে জিম সমূহ এটা এটা রেন্টেড প্রপার্টিজত আছে আর প্লাস গোটে জিমখিন উপর আমার লোন লোক আছে আমার ইএমআই আছে আজি এই বন্ধ হয়ে থাকার কারণে আমি ভাড়াও দিব পৰা নাই প্লাস আমি ইএমআই তো আমি দিব পৰা নাই তার কারণে সরকারে এটা ব্যবস্থা করব যে কোনো মানুষ যোনখিনি মানুষ এটা স্বাবলম্বী হয়ে পেলায় চলি আছে যে কাইলে ভাড়াটো দিব নোৱাৰাৰ ফলত তেওঁলোক যে খেদা খাই ওলাই আহিব লগা নহক তার এটা ব্যবস্থা করব। আমার তিন নম্বর ডিমান্ড যেটা হয়েছে তিন নম্বর ডিমান্ডটা হল যে সোশ্যাল ডিস্টেন্সিং আর প্রপার স্যানিটাইজেশন মেইনটেইন করে পেলায় আমার জিমখিনি খুলিবলৈ দিয়ক। আর একটা কথা মই ইয়াতে কৈ থওঁ যে আট তারিখের ভিতর যদি আমার জিমখিনি খুলিবলৈ নিদিয়ে পরিয়াল রক্ষা আর প্রাণ রক্ষার স্বার্থত আমি কিন্তু জিমখিনি খুলি দিবলৈ বাধ্য হম সেই কারণে আমার কিন্তু দায়ী করে লাভ নাই। আমি অলরেডি আপনাদের ওর বহুতবার আহিছো বহুতবার আমি অনুরোধ করেছো যে আমাকে একটা ফাইন্যান্সিয়াল প্যাকেজ দিয়ক আর যেধরণে আমার গোটেখিনি আমি টাউনত চাব পারে গোটেই দোকান পোহা ব্যবসায়িক অনুষ্ঠান গোটেখিনি আমার খুলি যাওয়া হয়েছে সেই কারণে আমি এই ডিমান্ডটা আপনাদের আগে রাখিছো হয়তো আমাক খুলি দিয়ক নতুবা আমাক ফাইন্যান্সিয়াল প্যাকেজ দিয়ক। ব্যুরো রিপোর্ট নিউজ নাও 24x7 যোরহাট। নলবাৰীত গাঁজা জব্দ। নলবাৰীৰ বিলপাৰাত স্কুটিসহ জব্দ 10 কিলো 200 গ্ৰাম গাঁজা। নিউজ নাওৰ এক ৰিপৰ্ট। 31 নং ৰাষ্ট্ৰীয় ঘাইপথ ঘগ্ৰাপাৰ আৰক্ষীয়ে জব্দ কৰে এই গাঁজা। গাঁজা সরবরাহকারী প্রতিমা দৈমারী আর প্রভাতী দৈমারী নামের দুই মহিলা আটক ঘগ্রাপার আরক্ষীর। উদালগুড়ির ডিমাকুচির পৰা কুকৰাজাৰলৈ নি আছিল গাঁজাখিনি। উদালগুড়ির মাছপাতত ঘর দুই গাঁজা সরবরাহকারী মহিলার। নাম কি বাইদ? কি নাম বাইদ? মোর নাম প্রভাতী দৈমারী। কত ঘর? মাছবাত। ও গাঁজাখিনি কোর পৰা লৈ যাও কলৈ গৈ নিছিল? এই মা কৰখৰ যাওঁতে লৈ যাম বুলি ভাবিছিল। কিমান আছে গাঁজা? এই 10 কেজি অলপ হৈ আছে। কিমান কিমান টকা হ'ব? হা? কিমান টকা হ'ব? 24। হোজাইত সোমবারে উপস্থিত হয় মুখ্যমন্ত্রী সর্বানন্দ সোনোয়াল। নিউজ নাওৰ এক রিপোর্ট। করোনার আতঙ্কর মাজতেই ৰাজ্যত বানৰ সংহাৰী ৰূপ। তাৰ সমান্তৰালভাৱে হোজাইতো কপিলী নৈৰ বাঢ়নী পানীয়ে নৈপৰীয়াৰ বিভিন্ন অঞ্চল বুৰাই পেলাইছে। বছৰটোৰ প্ৰথম কপিলী নৈৰ বলিয়াবানে বিস্তৰ ক্ষতি কৰিছে হোজাইৰ বহু গাঁও। গাঁৱৰ বহু ঠাইত এতিয়াও শুকুৱা নাই পানী। বৰ্তমান আশ্ৰয় শিবিৰত অৱস্থান কৰিবলগীয়া হৈছে বৰ্ণাঢ্য। পানীত হা নচৰা অৱস্থা অঞ্চলবাসীৰ। উক্ত নৈপৰীয়া ৰাইজৰ পৰিস্থিতিৰ বুজ ল'বলৈ আৰু বান পৰিস্থিতিৰ পৰ্যবেক্ষণ কৰিবলৈ হোজাইৰ নভঙা, দক্ষিণ কেন্দুৰগুৰি আৰু হাতীমৰা অঞ্চলত উপস্থিত হয় অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। হাতীমৰা গাঁৱৰ কপিলী নৈ গৰাখহনীয়াৰ পৰ্যবেক্ষণ কৰাৰ লগতে অঞ্চলত থকা আশ্ৰয় শিবিৰৰ সকলো লোকৰ বুজ লয় মুখ্যমন্ত্ৰীগৰাকীয়ে। পৰ্যবেক্ষণ কালত উপস্থিত থাকে মন্ত্ৰী পীযুষ হাজৰিকা, হোজাই আৰু লামডিং সমষ্টিৰ দুই বিধায়ক, বিজেপি নেতাকৰ্মী আৰু জিলা প্ৰশাসনৰ মুৰব্বীসকল। ব্যুৰো ৰিপৰ্ট, নিউজ নাও 24x7, যোৰহাট। নলবাৰী জিলা কংগ্ৰেছৰ স্মাৰকপত্ৰ প্ৰদান। নিউজ নাওৰ এক প্ৰতিবেদন। নলবাৰী সদৰ ৰাজচক্ৰৰ হাতত অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ নিৰ্দেশমৰ্মে প্ৰধানমন্ত্ৰীৰ কৃষক সন্মান নিধি আঁচনিৰ দুৰ্নীতি, কৰোণা সংক্ৰমণৰ আৰু লকডাউনৰ বাবে সৃষ্টি হোৱা বিভিন্ন সমস্যাৰ ওপৰত নলবাৰী জিলা কংগ্ৰেছৰ সাধাৰণ সম্পাদক দিব্যজ্যোতি হালৈৰ নেতৃত্বত যোৱা এটা প্ৰতিনিধি দলে স্মাৰকপত্ৰ প্ৰদান কৰে। উক্ত স্মাৰকপত্ৰ যোগেদি সকলো দুৰ্নীতিৰ বিচাৰ কৰি ন্যায় প্ৰদান কৰাৰ বাবে দাবী জনোৱা হয়। লগতে নলবাৰী জিলা কংগ্ৰেছৰ অন্তৰ্গত সকলো মণ্ডল আৰু টাউন মণ্ডলে নিজাববীয়াকৈ পৃথকে পৃথকে স্মাৰকপত্ৰ প্ৰদান কৰে। উক্ত কাৰ্যসূচীত অংশগ্ৰহণ কৰি সফল কৰাত বিশেষ ভূমিকা লোৱা জিলাৰ সকলো ব্লক কংগ্ৰেছৰ সভাপতি, মণ্ডল কংগ্ৰেছৰ সভাপতিৰ লগতে দলীয় নেতাকৰ্মীকো নলবাৰী জিলা কংগ্ৰেছৰ সাধাৰণ সম্পাদক দিব্যজ্যোতি হালৈয়ে ধন্যবাদ জ্ঞাপন কৰে। প্ৰশান্ত গায়নৰ ৰিপৰ্ট, নিউজ নাও 24x7, যোৰহাট।
যোরহাটর নেউলগাঁওত খহনিয়ার বুজ ললে বিধায়ক ভবেন্দ্রনাথ ভরালিয়ে। নিউজ নর এক প্রতিবেদন। উত্তর পশ্চিম যোরহাটর নেউলগাঁও আর ললিটিত দীর্ঘদিনের পর অব্যাহত আছে ব্রহ্মপুত্রর তীব্র গোড়াখহনিয়া। দেরগাঁও বিধানসভা সমষ্টির 40 নং জনজাতি গাঁও পঞ্চায়েতর অন্তর্গত উক্ত খহনিয়া স্থানের সমাধান বিচারি রাইজে সরকারক দাবি জানায় আহিছে। শেহতীয়াকৈ সরকারে এই খহনিয়া বন্ধ করবলৈ মুকলি করে দিয়ে 8 কোটি টাকা। ইতিমধ্যে উক্ত স্থানত চলি আছে জিও ব্যাগ আর পকি পার্কোপাইনের কাম। বৃহৎ পুঁজিৰে চলি থকা কামৰ গুৰুত্বতা উপলব্ধি কৰি সোমবাৰে স্থানীয় দেৰগাঁও সমষ্টিৰ বিধায়ক ভৱেন্দ্ৰনাথ ভৰালীয়ে পৰিদৰ্শন কৰি কামৰ অগ্ৰগতিৰ বুজ লয়। পৰিদৰ্শনৰ সময়ত তেওঁ সহযোগিতাক আগবঢ়াই অগপ যোৰহাট জিলা সমিতিৰ সম্পাদক সৌৰভ প্ৰাণ বৰা, পঞ্চায়তৰ সভাপতি দীপেন কুটুম, আঞ্চলিক পঞ্চায়তৰ সভাপতি জিতুমণি বৰা, ৰাজ্যসভাৰ সাংসদ প্ৰতিনিধি মাখন গায়ন, অগপ নেতা আনন্দ পেগু, গৌতম দলে, সুরেন পেগুকে ধরে কেবাজনো বিষয়ববিয়ায়। নেউলগাঁও ব্রহ্মপুত্রর প্রবল খহনিয়ার কারণে আজি 3 বছর ধরে আমি ইয়াত যথেষ্ট কষ্ট ভুগি আছো। এইবার আমি নিজা প্রচেষ্টা আর বিভাগের সহযোগত আমি নেউলগাঁও আর ললিতি প্রটেকশনের বাবে 8 কোটি টাকা এক আমি অনুদান পাও। আর সেই 8 কোটি টাকার আজি ইয়াত আমার এই স্থানীয় রাইজে মাছাউরির সম্পূর্ণ প্রটেকশনের কামখিনি করে আছে আর ইয়াত বিভাগের বিষয়াসকলের সহযোগিতা ধুনিয়াকে করেছে। মানে নিজে আজি পরিদর্শন করেছো আর ইয়াত দেখি আমার স্থানীয় রাইজে যথেষ্ট দক্ষতার সুতি ইয়াত কামখিনি করেছে। মানে আমার স্থানীয় রাইজ সকল সকলকে মানে আন্তরিক ধন্যবাদ জানাইছো আর মানে আশা করছো নিজের কাম বলে যাতে এই প্রটেকশনের কামটা সুন্দরক হয় আর যাতে ব্রহ্মপুত্রের রাইজে সকলে সকাহ পাচ্ছে। উক্ত স্থান পরিদর্শন করে বিধায়ক ভবেন্দ্রনাথ ভরালিয়ে অঞ্চলটির চতুর্থ বিত্তীয় আয়োগের জড়িয়ে চলবলগা 5টা আসনির আধারশিলা স্থাপন করে। উক্ত কার্যসূচীত স্থানীয় রাইজ উপস্থিত থাকে। প্রশান্ত গায়নের রিপোর্ট, নিউজ নাও 24x7 যোরহাট। সাংসদ বিশ্বজিৎ দৈমারীর দাবি বিটিসি নির্বাচনত 25খন আসন লাভ করব বিপিএফে। নিউজ নর এক রিপোর্ট। বিটিসি নির্বাচনত বিপিএফে লাভ করব 25খন আসন, এই দাবি সাংসদ বিশ্বজিৎ দৈমারীর। বিটিসিত পুনের হব বিপিএফ সরকার। বিজেপি আর বিপিএফে বুঝাবুঝিরে নির্বাচনত প্রতিদ্বন্দ্বিতা করব বলে সাংসদগুলো আমার সাংবাদিকর আগত জানিবলে দিয়ে। আনিছে গতি এই নির্বাচনত নেচারেল কথা। গতি নির্বাচন এতিয়া কোড অফ কন্ডাক্ট চলি আছে লকডাউনের কারণে, মানে সামাজিক দূরত্ব যেহেতু বজায় রাখব লাগে, নির্বাচনের দিন পুনের ধার্য করবা নাই। এটা কিনা একটা মেকানিজম যদি ওলাব পারে তেতিয়া মানে বেলেগ কথা। গতি সেই কারণে মই ভাবু নির্বাচন মানে যেতাই তুঙ্গত থাকিব তেতিয়াই অভিযোগ প্রতি অভিযোগবিল থাকিব। গতি এই বিশেষ মানে কিনা একটা আছে বলে মই না ভাবো। হয়, এইবার নির্বাচনত যাবারতক আপনার আসন বৃদ্ধি হবনে? নাই, ডেফিনেটলি যাবারতক আমার আসন বৃদ্ধি হব। আর আজি আমি যে চাই আছো আমার প্রায় আপনার কি কয় 21-22টা তো কনফার্ম আমার হয়ে গল, কিন্তু আমি এটা যে দেখি 25তক আমি কম নাপাও, 25টা সিটতক আমি কম নাপাও। তো ডেফিনেটলি আগর আমার অকল 20টা আসলে, ইয়ার পিছন এটা আমার লগত জয়েন করেছিল, 21টা হয়ে পালে চলিছিল। এইবার কিন্তু অ্যাবসলিউট মেজরিটি এনেও আহি যাব, তারপর আমি 25টাতক কম নাপাও মই যেখিনি মানে দেখি আছো। রাজ্যত এতিয়াও আপনার মিত্রতা অক্ষুণ্ণ আছে বিজেপি বিভাগ, তথাপিতো কিন্তু এইবার নির্বাচনত বিপিএফর সম্মুখ সমর লিপ্ত হয়েছে বিজেপি। নয়, আমার এলায়েন্স তো বহাল আছে আর বহাল থাকিব। এতিয়া বিটিসির নির্বাচন তো দুয়ো পক্ষই বুঝাপড়াতে নির্বাচন তো খেলিছে। গতি আগর মানে যেতাই আসিল বিটিসি এরিয়াত আমার এটাই কথা, বিপিএফ দল বিটিসি এরিয়াক বেস করে পালে, বিটিসি অঞ্চলের জনগণক লইয়ে রাজনীতি দল। গতি ইয়াত আমি সিট শেয়ারিং করব নোয়ারো সম্পূর্ণভাবে, কারণ এই বিটিসিখন বিটিসি অঞ্চলের জনগণের দ্বারাই বিটিসিটর ভবিষ্যৎটা আমি নিরূপণ করব লাগিব। কিন্তু
যিহেতু আমাৰ সহযোগী দলবিলাকো ৰাজনীতি কৰিছে, তেওঁলোকৰো ৰাজনৈতিক কৰ্মকৰ্তা আছে, গতিকে তেওঁলোকেও বিচাৰে যে তেওঁলোকেও নিৰ্বাচন ভাগ ল'ব পাৰিব লাগে, জিকা হাৰা সেইটো বেলেগ কথা। গতিকে সেই হিচাপে এটা লাইনটত বিজেপি দলে মানে আপোনাৰ এই BTC নিৰ্বাচনটোত সবতে মানে আগভাগ লৈছে, য'ত য'ত তেওঁলোকৰ মানে কৰ্মীখিনিয়ে দাবী কৰিছে। আগতেও কংগ্ৰেছৰ লগত থাকোঁতে আমাৰ তেনেকুৱাই আমি ফ্ৰেণ্ডলি খেলিছিলোঁ, ইভেন বিধানসভাতো আমি ফ্ৰেণ্ডলি খেলিছিলোঁ। এতিয়া আমাৰ উপায় নাই, আমি BTCক বাদ দি পেলাই আমাৰ কোনো ৰাজনীতিত বেলেগ এজেণ্ডা নাথাকে, BTCৰ জনগণৰ কাৰণে BPF দলৰ জন্ম, গতিকে সেইটো চলিব। গতিকে BTCৰ ক্ষেত্ৰত আমাৰ মানে ফ্ৰেণ্ডলি বুলি কৈছে, তথাপিও ফ্ৰেণ্ডলি হ'লেও গ'লটো এটাই আনক দিবই, তাৰ কাৰণে যুঁজ হ'বই। গতিকে সেইটো লৈ ইমান ডাঙৰ কথা একো নাই, দুইটাৰ কোনোবা এটা জিকিলেও আমাৰ জিকা বুলি আমি ধৰিলোঁ। হ'লেও নহয় তেনেকুৱা আমি কি কয় দেখা নাই, কিন্তু ক'ৰবাত ক'ৰবাত তেনেকুৱা ধৰণৰ হৈ যাব পাৰে। সেইটো হ'ল নিজৰ লোকেলি, কোনোবা আজি কোনোবা এটা ৰাজনীতিৰ দলত সোমাইছে, তেওঁৰ আদৰ্শ নীতি সেইটো নিৰ্ভৰ কৰিব তেওঁৰ ওপৰত। গতিকে তেওঁৰ পাৰ্চনেল কিবা এটা ইণ্টাৰেষ্টো থাকিব পাৰে, যে তেওঁৰ কেৰিয়াৰ যদি UPPLৰ লগত থাকিলে যদি উজ্জ্বল দেখে ভৱিষ্যতত, এনেও যদি নিজেকে তেওঁ UPPLৰ হৈ পেলাই কাম কৰিবও পাৰে। কোনোবা UPPLৰ যদি ভৱিষ্যত উজ্জ্বল নহয়, তেওঁ যদি ভাবে যে তাতকৈতো মই BJPৰ লগত একেলগে হয়, এতিয়াৰ পৰা গ'লে মই কিজানি বিধানসভাত কিবা এটা সুযোগ পাব, তেনেকুৱা ইকুৱেশ্যন কিছুমান পাৰ্টিৰ প্ৰাৰ্থী বা কিছুমান দলৰ মানুহৰ থাকে, গতিকে সেইবিলাক নুই কৰিব নোৱাৰে। কিন্তু মোৰ কথাটো হ'ল কি, আজিৰ দিনটোত এলায়েন্স BJP BPF AJP আছে বাহাল, আৰু সেইটো থাকিব, আৰু সেই নিৰ্বাচনটোত আমি বুজাপৰাতে খেলিছোঁ। কিন্তু হাৰা জিকাটোতো নিৰ্বাচনত থাকিবই, ফ্ৰেণ্ডলি মেচ বুলিও গ'ল দিয়াটো থাকিবই, গতিকে দুই পক্ষই কোনোবা এটাই কোনোবা এটা গ'ল দিবলৈ চেষ্টাটো চলিব। ইয়াৰ নামত কিছু কথা বাৰ্তা মানে কি কয় দুইটাৰ মাজত অলপ অমিল হোৱাটো স্বাভাৱিক, গতিকে সেইটো আমাৰ এলায়েন্সৰ ক্ষেত্ৰত ভুল বুজি বুজাবুজি হোৱাটো নবুজে। সেইটো হ'ল আমাৰ BTC অঞ্চলৰ মানে গোটেই আমাৰ এলায়েন্সৰ যিখিনি কৰ্মকৰ্তা আছে তেওঁলোকৰ মনঃশান্তি কামনা কৰি পেলাই এনেকুৱা ধৰণৰ সিদ্ধান্ত লোৱা হৈছে। ক্ষেত্ৰত মই সেইটোকে কৈছোঁ, চবে ক'ব পাৰে, ক'লেনো কি মানে হ'ব, মানে বস্তুটো হ'ল তোমাৰ প্ৰমাণ হ'ব লাগিব। আজি মানে আপোনাৰ ৰাষ্ট্ৰীয় দলবিলাকত ডাঙৰ ডাঙৰ পাৰ্টিবিলাকৰ মাজতো এইবিলাক চলিছে। আজি কেগ ৰিপৰ্টত কেন্দ্ৰীয় চৰকাৰত লাখ কোটি টকাৰ বিসংগতি হোৱা বুলি অভিযোগ আহিছে, পাব্লিক একাউণ্টচ কমিটিবিলাক চাই আছে। কিছুমান বিষয়ত কেলেংকাৰীৰ বিষয়ত প্ৰধানমন্ত্ৰীকো জড়িত কৰি পেলাই CBI ইনকোৱাৰী হৈ আছে, এইটোতো নৰ্মেল প্ৰচেছ। আজি তেওঁলোকে যিবিলাক অভিযোগ আনিছে, ডেফিনেটলি তেনেকুৱা যদি বিষয় আছে, ইয়াৰ কাৰণে আমাৰ প্ৰক্ৰিয়া আছে। এই প্ৰক্ৰিয়াটো হ'ল ডিপাৰ্টমেণ্টেল আপোনাৰ ইনভেষ্টিগেশ্যন, ডিপাৰ্টমেণ্টেল ইনকুৱাৰী, ক'ৰবাত যদি নহয় তেতিয়াহ'লে তোমাৰ আপোনাৰ কমিশ্যন বহাই ইনকুৱাৰী, আদাৰৱাইজ CBI TBI বহুত ডাঙৰ ডাঙৰ এজেঞ্চি আছে, গতিকে ডেফিনেটলি তেনেকুৱা যদি বিষয় হয় এওঁলোকেহে ঠিক কৰিব, কোনো ৰাজনৈতিক দলে কাক। ব্যুৰো ৰিপৰ্ট, নিউজ অন 24/7, যোৰহাট। তিনিচুকীয়া জিলাৰ ডিব্ৰু চৈখোৱাত আজিও নিৰ্গত হৈ আছে গেছ, সমস্যাৰ সন্মুখীন হৈছে মানৱ জাতি। নিউজ নাৰ এক প্ৰতিবেদন। আমাক জীয়াই থাকিবলৈ দিয়ক। ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ আশে পাশে থকা সকলো গাঁৱৰ লোক একত্ৰিত হৈ একেলগে উচ্চ স্বৰে কৈছে, আমাক জীয়াই থাকিবলৈ দিয়ক। ডিব্ৰুগড় চৌখোৱা 5 নং খাৰত আজিলৈকে যি তৈলখাৰৰ পৰা গেছ নিৰ্গত হৈছে তাৰ ফলত গোটেই অঞ্চলটো প্ৰদূষিত কৰি তুলিছে, যাৰ ফলত নদীত মাছ, শিশু মৃত্যু হৈছে। নিগ্ৰত হোৱা গেছৰ ফলত মানুহৰ শ্বাস প্ৰশ্বাস ল'বলৈ কষ্ট হৈছে, বহু লোক বেমাৰৰ আজাৰৰ সন্মুখীন হৈছে। সেয়েহে 1 জুনত স্থানীয় ৰাইজৰ সহযোগত মাগুৰি মতাপুং বিলৰ কাষত ৰাইজে এই প্ৰতিবাদ সাব্যস্ত কৰে। লগতে তিনিচুকীয়া জিলাৰ উপায়ুক্তলৈ এখনি স্মাৰক পত্ৰ প্ৰেৰণ কৰা হয়। ইতিমধ্যে আপোনালোকৰ অঞ্চলত যি দেখিছোঁ যে আমাক জীয়াই থাকিবলৈ দিয়ক বুলি কণ কণ ছাত্ৰ ছাত্ৰীসকলে প্ৰতিবাদ কৰিবলৈ হৈছে, আপোনালোকক অইল ইণ্ডিয়া কৰ্তৃপক্ষই কেনেধৰণৰ ব্যৱস্থা লৈছে বা কেনেধৰণৰ ব্যৱস্থা লোৱা নাই তাৰ বিষয়ে আপোনালোকে কি ক'ব? আসলে আপনি যে কথা সুদিলে অইল ইন্ডিয়া কর্তৃপক্ষ আমার উপর কেন ধরনের ব্যবস্থা লৈছে বা কেন ধরনের লওয়া নাই। আসলে অইল ইন্ডিয়া কর্তৃপক্ষ আমি সৌদিনাখন দেখিলো স্বাস্থ্যজনিত কারণত এটা
স্বাস্থ্য শিবিৰ পাতিলে কিন্তু সম্পূৰ্ণ ভেকু ভাওনা তেওঁলোকে জ্বৰ মুকামনিৰ কাৰণে যিটো টেবলেট দিছে কাৰোবাৰ গেছৰ প্ৰব্লেম হৈছে একেখিনি টেবলেট দি দিছে মাত্ৰ কেইটামান লিভাৰৰ টেবলেট আনি লিভাৰৰ কণী কেইটা আনি তেওঁলোকে এই ৰাইজক ভেকু ভাওনা দিছে দ্বিতীয় কথা হ'ল কি অইল ইণ্ডিয়া লিমিটেডৰ 5 নং অইলখাৰত যিটো বিস্ফোৰণ হ'ল আৰু বিস্ফোৰণৰ ফলত আপোনাৰ নিৰ্গত হোৱা দূষিত বায়ু আৰু তৈলজাতীয় সামগ্ৰী সমগ্ৰ অঞ্চলটো ছানি ধৰিছে বাগদান অঞ্চলৰ ৰাইজক যেনেধৰণে ইয়াৰ বাবে ক্ষতিপূৰণৰ বাবে বাগদান অঞ্চলৰ ৰাইজক অইল ইণ্ডিয়া কৰ্তৃপক্ষই ক্ষতিপূৰণ দিয়াৰ বাবে তেওঁলোকে মান্তি হৈছে কিন্তু ঠিক সমান্তৰালভাৱে এই নতুন অহা গাঁওখনো কিন্তু ইয়াৰ ভুক্তভোগী নোহোৱা নহয় আমি দেখিবলৈ পাইছোঁ ইয়াৰ এটা বিকট শব্দ যিটো শব্দই সমগ্ৰ অঞ্চলৰ মানুহৰ মাজত কিছুমান অচিন ৰূপে দেখা দিছে কাৰোবাৰ জ্বৰ হৈছে কাৰোবাৰ বমি হৈছে কাৰোবাৰ খজুৱতি হৈছে কাৰোবাৰ চকু পুৰিছে আৰু বিশেষকৈ কণ কণ ছাত্ৰ ছাত্ৰী আৰু বয়োজ্যেষ্ঠসকলে উশাহ নিশাহ লোৱাত যথেষ্ট কষ্ট পাইছে হাওঁ ফাওঁজনিত ৰোগত বহুত ভুক্তভোগী হৈছে আৰু খেতিপথাৰসমূহ সম্পূৰ্ণ তেলৰ আৱৰণ সৃষ্টি হৈছে খেতিপথাৰসমূহ সম্পূৰ্ণভাৱে নষ্ট হৈছে ইয়াৰ প্ৰাকৃতিক পৰিৱেশ সম্পূৰ্ণ বিনষ্ট হৈছে মাগুৰি মতামুং বিলৰ কোনো অস্তিত্বহীন হৈ পৰিছে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানত যি শান্তিপূৰ্ণ শান্তি ভালপোৱা পশু পক্ষীবিলাক আছে সেইবিলাক আজি ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান এৰি মাগুৰি মতামুং এৰি পলাই যাবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে গতিকে আমি অইল ইণ্ডিয়া কৰ্তৃপক্ষৰ লগতে অইল ইণ্ডিয়া কৰ্তৃপক্ষৰ লগতে অসম বন বিভাগ আৰু অসম চৰকাৰ আমি দাবী জনাব বিচাৰিছোঁ নতুন আহাৰ গাঁওবাসীৰ ৰাইজৰ যিমান ক্ষতিপূৰণ হৈছে সমস্ত ক্ষতিপূৰণ তেওঁলোকে বহন কৰক খেতিয়কসকলৰ তেওঁলোকে ক্ষতিপূৰণ বহন কৰক মৎস্যজীৱী ৰাইজৰ যি মাছ মাৰি জীৱন নিৰ্বাহ কৰে এই বিলখনৰ ওপৰত 70% লোকে মাছ মাৰি জীৱন নিৰ্বাহ কৰে সেইসকল ব্যক্তি আজিৰ তাৰিখত এসাঁজ খাই এসাঁজ নাখাই জীয়াই থাকিবলগীয়া হৈছে বিগত এটা মাছৰ পোনা পাবলৈ নাইকিয়া হৈছে তেনেকুৱা পৰিস্থিতিৰ সৃষ্টি হৈছে আজি নতুন আহাৰ গাঁওবাসীৰ ৰাইজ গতিকে আমি অসম চৰকাৰ তথা অইল ইণ্ডিয়া কৰ্তৃপক্ষ আৰু বন বিভাগক দাবী জনাব বিচাৰিছোঁ অনতিপলমে এই অঞ্চলৰ ৰাইজক তেওঁলোকে ক্ষতিপূৰণ বহন কৰক আৰু অইল ইণ্ডিয়াৰ যি সংবেদনশীল এলেকাত তেওঁলোকে যি অবৈধভাৱে তেওঁলোক তেলখাত স্থাপন কৰিছে এই অবৈধ তেলখাৰসমূহ ইয়াৰ পৰা উচ্ছেদ কৰিবলৈ আমি দাবী জনাইছোঁ অন্যথা নতুন নগৰবাসী ৰাইজৰ এক গণ আন্দোলনৰ সন্মুখীন হ'ব লাগিব বুলি আমি আজি এই স্থানৰ পৰা তেওঁলোকক সকীয়াই দিব বিচাৰিছোঁ সন্দেহজনক তেখেতলোকৰ ভূমিকা সন্দেহজনক আজিৰ তাৰিখত দিহিং পাটকাইৰ কাৰণে যিমান আজি আমি হৈ হুলস্থুল হোৱা দেখিছিলোঁ দিহিং পাটকাই কয়লা খননৰ বিৰুদ্ধে যিমান আমাৰ অভিনেতা অভিনেত্ৰী শিল্পী সাহিত্যিক সকলোৱে ফেচবুকত লাইভ আহি কিনে যি ধৰণে কমেণ্ট কৰিছিলে আহি ডিব্ৰু চৈখোৱাত এটা ডাঙৰ ঘটনা ঘটি যোৱাৰ পিছতো কোনো ধৰণৰ তেনেকুৱা শিল্পী সাহিত্যিক যিসকলে মানে ষ্টাৰ যিসকল লোক তেখেতলোকে ইয়াৰ বিৰুদ্ধে মাত মতা আমাৰ পৰিলক্ষিত হোৱা নাই আমি অনুৰোধ জনাব বিচাৰিছোঁ যিসকল ব্যক্তিয়ে ডাঙৰ ডাঙৰ বাইনকুলাৰ ডাঙৰ ডাঙৰ কেমেৰা লৈ কিনে আমাৰ আহি কিনে ভি আই পি গাড়ী লৈ আহি কিনে আমাৰ ইয়াত যেনেকৈ মাগুৰি বিল পৰিদৰ্শন কৰিছিলি ডিব্ৰু চৈখোৱা পৰিদৰ্শন কৰিছিলি সেইসকল ব্যক্তিক আমি আজি তাৰিখত অনুৰোধ জনাব বিচাৰিছোঁ যে আপোনালোক ক'ত আছে আপোনালোক ক'ত শুই আছে যি সময়ত আপোনালোকে আমাৰ মাগুৰি বিলত চৰাই চাবলৈ আহিছিল আমি সেই সময়ত আপোনালোকক চাইছিলোঁ আপোনালোকে আমাৰ বিল পৰিদৰ্শন কৰি আপোনালোকে চৰাই চাইছিলে আমি আপোনালোকৰ ভি আই পি গাড়ী অত্যাধুনিক বাইনকুলাৰ অত্যাধুনিক যিবিলাক আপোনালোকৰ কেমেৰা সেইবিলাক আমি পৰিদৰ্শন কৰিছিলোঁ মানে আপোনালোকৰ আজিৰ তাৰিখত আমি আপোনালোকক আশা কৰোঁ বহুত ডাঙৰ ডাঙৰ ব্যক্তি আহি কিনে আমাৰ ইয়াত মাগুৰি বিল পৰিদৰ্শন কৰিছিলেহি আমাৰ ইয়াত কিছুমান অফিচাৰ আহি কিনে দালাগিৰি কৰিছিলেহি আজি অলপ দিনৰ আগতে মেজিষ্ট্ৰেট আহি কিনে আমাৰ ইয়াত মাছ মৰা মানুহৰ সকলো সঁজুলি জব্দ কৰি লৈ গৈছিলে আজিৰ তাৰিখত সেই মেজিষ্ট্ৰেট কলে গ'ল আজি মাছৰ কণী চৰাই কণী যি সময়ত মাছে কণী পাৰিছে সেই সময়ত তেল নিগৰিত হৈ কিনে আজি সেই মাছ ধ্বংস পৰ্যায়লৈ গ'ল আমাৰ মানুহে দুটা ডিঙৰা পাতি কিনে দুটা কুইন পাতি কিনে এখন জাল পাতি কিনে যি মাছ ধৰিছিলে সেই মানুহৰ ওপৰত দালাগিৰি কৰিছিলে ফৰেষ্ট ডিপাৰ্টমেণ্ট মিনিষ্ট্ৰেট যিসকল বিয়াকুম বিষয়া ঘোষখোৰ মুনাফালোভী সেই বিষয়াসকল ক'ত গ'ল আমি দাবী জনাইছোঁ অইলৰ সকলো সামগ্ৰী জব্দ কৰক এই আমাৰ জীৱিকা প্ৰধান বিলখন আমাৰ জীৱিকা প্ৰধান আমাৰ জৈৱ বৈচিত্ৰতা ডিব্ৰু চৈখোৱা আমাৰ আমাৰ আমি যাক লৈ গৌৰৱ কৰোঁ সেই গৌৰৱ আজি এই নিমিষতে 5 দিনতে শেষ কৰি পেলালে এই অইল ইণ্ডিয়াই আজিৰ তাৰিখত আমি অনুৰোধ কৰিব বিচাৰিছোঁ আমাৰ জুবিন গাৰ্গ ডাঙৰীয়া আপোনাকো আমি অনুৰোধ কৰিছোঁ যে আপুনি সংৰক্ষিত নিৰাপত্তা পাব বুলি ভাবি কিনে আপুনি এদিন দুষ্প্ৰাপ্য কাছ আমাৰ ইয়াত মুকলি কৰি দিছিলি ইয়াত মেলি দিছিলে আৰু ইয়াত আহি কিনে মাছৰ পোনা মেলিছিলেহি আপুনি আমাৰ ডিব্ৰু চৈখোৱা আৰু মাগুৰি মতামুং বিলৰ সুৰক্ষাৰ কাৰণে মাত মাতক আপুনি আহক আপোনাৰ কাছজনী ক'ত আছে এতিয়া আপুনি মেলা কাছত জীয়াই আছেনে এই তেলত পানীত
তেলত উপঙি থকা পানীত কেনেকে জীয়াই থাকিব আপোনাৰ কাছে যদি আমি অনুৰোধ কৰিছোঁ যে আপোনালোকে আহক সকলো শিল্পী সাহিত্যিক অইলৰ পইচা লৈ কিনে যদি বহি যায় আমি ক'বলৈ নাই যদি অইলৰ পইচা লোৱা নাই যিসকলৰ হৰ সাহস আছে সেইসকলক আমি অনুৰোধ কৰিছোঁ যে আপোনালোকে ইয়াৰ বিৰুদ্ধে মাত মাতক আৰু যিসকল প্ৰকৃতি প্ৰেমিক শেষলৈ আকৌ অনুৰোধ কৰিছোঁ আপোনালোকে ভাৰতবৰ্ষৰ বিভিন্ন স্থানৰ পৰা অসমৰ বিভিন্ন স্থানৰ পৰা পৃথিৱীৰ বিভিন্ন ঠাইৰ পৰা আমাৰ ইয়ালৈ যিসকল পৰ্যটক আহিছিলে তেখেতলোকক আমি অনুৰোধ কৰিছোঁ যে তেখেতলোকে মাগুৰি মতাবং বিল আৰু ডিব্ৰু চৈখোৱা সুৰক্ষা চাদৰ মাত মাতক এইখিনি আমি ক'বলগীয়া কথা। যোৰহাটৰ পৰা বিদ্যাধৰ কলিতাৰ ৰিপৰ্ট নিউজ নাও 24x7 যোৰহাট। আগবাঢ়িছো পৰৱৰ্তী বাতৰিলৈ। লামডিঙৰ নুকুটিত বন বিভাগৰ সফল অভিযান, নিউজ নাওৰ এক ৰিপৰ্ট। হোজাই জিলাৰ লামডিং বনাঞ্চলত নখুটি বন বিভাগৰ অভিযানত 5টা হস্তনিৰ্মিত বন্দুকসহ উদ্ধাৰ প্ৰায় 30 কেজি পহু মাংস। লামডিং বনাঞ্চলৰ সমীপৰ 1নং সার্থে গাঁৱত চলিছিল বন বিভাগৰ অভিযান। মাংস লৈ বনাঞ্চলৰ পৰা ওলাই অহাৰ সময়ত বন বিভাগৰ অভিযানৰ উমান পাই মাংসসহ বন্দুক এৰি পলায়ন 5-6জনীয়া দুৰ্বৃত্তৰ দলটো। বিট অফিচাৰ অজিত সিঙৰ নেতৃত্বত চলিছিল এই অভিযান। দুৰ্বৃত্তৰ দলটোক বিচাৰি বনাঞ্চলত অব্যাহত আছে অভিযান। আজি দুপৰীয়া প্ৰায় 11টামান বজাত নখুটি বন খণ্ড বন বিষয়া কাৰ্যালয়ৰ বন কৰ্মচাৰীসকলে টহলদাৰীত লামডিং সংৰক্ষিত বনাঞ্চলত টহলদাৰীত গৈ থাকোঁতে সার্থে গাঁও এলেকাত কিছুমান শব্দ শুনিবলৈ পায়। শব্দ শুনিবলৈ পাওঁতে তেওঁলোকে এম্বুচৰ নিচিনাকৈ তেওঁলোকে গোটেই এলেকাটো তদন্ত কৰিবলৈ ধৰে। তদন্তৰ কালত তেওঁলোকে কেইজনমান মানুহক পহুৰ মাংস কাটি থকা অৱস্থাত দেখা পায়। এই ক্ষেত্ৰত ক'ব বিচাৰোঁ যে সেই সময়ত তেওঁলোকে গোটেই এলেকাটো ঘেৰাও কৰি ধৰি 3জন মানুহ ধৰিবলৈ সক্ষম হয়। কিন্তু তাৰে এজনে বন্দুকৰ সৈতে কাজিয়া কৰি তেওঁ পলাই যাবলৈ সক্ষম হয়। সেই সময়ত আমাৰ বনকৰ্মীসকলে 5টা হাতে সজা খজা বন্দুক উদ্ধাৰ কৰে আৰু কিছু পৰিমাণৰ হৰিণৰ মাংস উদ্ধাৰ কৰে। ততাতৈয়াকৈ লংকা বনাঞ্চলিক কাৰ্যালয়ত মই খবৰ পাই আমাৰ বনকৰ্মীসকলক লৈ আহি গোটেই ঘটনাটো তদন্ত কৰি হাতে সজা বন্দুকখিনি আৰু মাংসখিনি উদ্ধাৰ কৰি এতিয়া লৈ অহা হৈছে আৰু এইখিনি চিকাৰীকেইজনৰ ক্ষেত্ৰত পলাই যোৱা চিকাৰীৰ ক্ষেত্ৰত বিহিত ব্যৱস্থাৰ জৰিয়তে বিহিত তদন্ত কৰি কৰায়ত্ব কৰিবলৈ নখুটি আৰক্ষী নিৱেশৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াক ইতিমধ্যে এজাহাৰ দাখিল কৰা হৈছে। চিনি পাইছে নেকি ছাৰ? এজনৰ ফটোগ্ৰাফ আমাৰ বনকৰ্মীয়ে ল'বলৈ সক্ষম হয় আৰু এজাহাৰৰ লগত সেই ব্যক্তিজনৰ ফটোগ্ৰাফ সংলগ্ন কৰি দিয়া হৈছে। প্ৰশান্ত গাইনৰ ৰিপৰ্ট, নিউজ নাও 24x7 যোৰহাট। আগবাঢ়িছো শেষৰটো বাতৰিলৈ। চৰাইদেউৰ খাপেখাতিৰ জোন বৰাই দেখুৱাইছে কৰ্মসংস্কৃতিৰ এক নিদৰ্শন, নিউজ নাওৰ এক প্ৰতিবেদন। নৱপ্ৰজন্মৰ সন্মুখত আদৰ্শ হিচাপে থিয় দিছে চৰাইদেউ জিলাৰ এগৰাকী মহিলাই। সোণাৰীৰ ৰহণৰ এইগৰাকী মহিলাই প্ৰকৃতাৰ্থত দেখুৱাইছে কৰ্মসংস্কৃতিৰ উৎকৃষ্ট নিদৰ্শন। মহিলাগৰাকীৰ নাম জোন বৰা, কোনে কয় মহিলা অবলা। এইখন অসমত জয়মতী, মূলা গাভৰু, কনকলতাৰ দেশ তথা স্বজাতিৰ বাবে নিজকে চৰম ত্যাগ কৰি বাৰে বাৰে নাৰীয়ে যে অবলা নহয় ইয়াকে প্ৰতিপন্ন কৰি আহিছে। আজি আমি আপোনালোকক ক'বলৈ ওলাইছোঁ চৰাইদেউৰ এগৰাকী মহিলাৰ কথা, যিগৰাকী মহিলাৰ কৰ্মই অসমৰ মহিলা সমাজত এক নিদৰ্শন পথ দেখুৱাবলৈ সক্ষম হৈছে। 4জনীয়া এটি সুখী পৰিয়ালৰ মহিলাগৰাকীয়ে মাছৰ পোনা বিক্ৰেতা হিচাপে নিয়োজিত কৰিছে নিজকে। নৱম শ্ৰেণীত অধ্যয়নত পুত্ৰ আৰু ষষ্ঠ শ্ৰেণীৰ অধ্যয়নত এগৰাকী কন্যাৰ মাতৃ এইগৰাকী জোন বৰা। উল্লেখযোগ্য যে অৰ্থনৈতিক সংগ্ৰাম আৰম্ভ কৰা এইগৰাকী মাতৃয়ে 2টি সন্তান দিব্যজ্যোতি বৰা আৰু দীপশিখা বৰা ৰাজ্যিক পৰ্যায়ত দৌৰ তথা
সন্তর্বিদ হিসাবে চৰাইদেউ জিলালৈ গৌরব কঢ়িয়াই আনিছে। মহিলাগৰাকীৰ স্বামী দিগন্ত বৰা সম্প্ৰতি কেৰেলাৰ এটা প্ৰতিষ্ঠানত কৰ্মৰত অৱস্থাত আছে। অন্যহাতে মহামাৰী কৰোণা ভাইৰাছৰ সংক্ৰমণৰ ভয়াৱহতা ৰূপে বৃদ্ধি পোৱাত কেন্দ্ৰীয় চৰকাৰে ঘোষণা কৰা লকডাউনে দেশৰ অৰ্থনীতিৰ ওপৰত বিশেষভাৱে প্ৰভাৱ পেলোৱা পৰিলক্ষিত হৈছে, যাৰ ফলত দুবেলা দুসাজৰ বাবে সংগ্ৰাম কৰা প্ৰতিগৰাকী লোকেই যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে। তেনে সময়তে এখন দুচকীয়া বাহনৰ পাছফালে এটা পাত্ৰ বান্ধি মাছৰ পোনা বিক্ৰী কৰিবলৈ ওলাই অহা এগৰাকী মহিলাৰ অৰ্থনৈতিক সংগ্ৰামে বাট দেখুৱাইছে বহুজনক। সহজতে টকা ঘটাৰ চিন্তাত নিমগ্ন এচাম লোকৰ বিপৰীতে সহজ সৰল মনৰ এইগৰাকী কৰ্মোদ্যমী মহিলাৰ অৰ্থনৈতিক সংগ্ৰামক এতিয়া প্ৰশংসা কৰিছে সচেতন মহলে। আজি হল দুই তিনদিনমান। কিমান দূৰলৈকে দিয়েগৈ আপুনি? মই মি পঠা দিছোঁ, কালিতো মি পঠা পাহৰি গ'লোঁ, দিয়ক ঘাট নে কি কয় তাৰ পৰা ল'ব। কেনেকুৱা আপোনাৰ ব্যৱসায়? ভালে হৈছে। কি ক'ব আপুনি? কি ক'ম, ভাল লাগিছে, মানে কি আৰু, লকডাউন হৈ আছে, মোৰ ঘৰত চলিবলৈ বহুত অসুবিধা হৈছে তাৰমানে। হয়, হাজবেণ্ডো নাই যে, গৈ কেলাত আছে, গৈ পইচা পাতি পঠিয়াব পৰা নাই, কাম হোৱা নাই, সেইটো কাৰণে এতিয়া ল'ৰাকেইটাও দিগদাৰ হৈছে, তেহেঁতৰো খোৱা বোৱা হেৰি কৰিব লাগে, খেতি বাৰীও তেনেকৈ নাই নহয়, আমি হাজিৰা কৰিয়ে খাওঁ। তাতে মানুহজনে আগতে পইচা পঠিয়াই থাকে মাহে, ইমান দিগদাৰ নহয় বাৰু, এতিয়া বহুতেই দিগদাৰ হৈছে তাৰমানে। সেইটো কাৰণে সেইদিনাখন দাইদেউহঁতৰ ঘৰলৈ আহিলোঁ, দাইদেউহঁতে ক'লে বোলে যোন বোলে এবাৰ মিঞা বেপাৰী নাই নহয়, আমাৰ ইয়াৰ চবেই মাছ নিছে, তোৰ স্কুটিখন আছে, তোৰ পাৰিবি কৰ যদি কৰ বুলি ক'লে, বা তেতিয়াহ'লে পাৰিমতো দাইদেউ বোলো, তাৰপৰা আহ বুলি ক'লে কৰিবলৈ, সেইকাৰণে দাইদেউহঁতৰ সাহসতে মুঠতে ওলাই আহিলোঁ আৰু। ভাল লাগিছে কৰিবলৈ, কৰি ভাল লাগিছে, আৰু মই ভাবোঁ যে কি কৰি খোৱা একো লাজ নাই, একো ভয় নাই, মুঠতে কৰিব লাগে, খাব লাগে, কিন্তু চুৰি খোৱাহে লাজ বুলিয়ে ভাবোঁ। মোৰ নিচিনাকৈ আৰু লওক দহজনী, সাহস হ'ব, ভাল হ'ব, একো বেয়া নহয়, আমিতো চুৰ কৰা নাই ন, কাম কৰিছোঁ, কিবা এটা কৰ্ম কৰিছোঁ, খাইছোঁ, মই যিকোনো কাম কৰিবলৈ সাজু, মুঠতে পাৰোঁ কৰিবলৈ, ভয় নালাগে, লাজ নালাগে, সেই তেনেকৈ কৰিয়ে খাই মেলি কৰি আছোঁ। প্ৰশান্ত গাইনৰ ৰিপৰ্ট, নিউজ নাও 24x7 যোৰহাট। বাতৰি শেষ হোৱাৰ আগতে জানি লওঁচোন আহক আজিৰ দিনটোৰ বতৰৰ বতৰা। আজি দিনটোৰ সৰ্বোচ্চ তাপমাত্ৰা আছিল 30 ডিগ্ৰী চেলচিয়াছ আৰু সৰ্বনিম্ন 25 ডিগ্ৰী চেলচিয়াছ। ইয়াৰ লগতে বতৰ আংশিকভাৱে ডাৱৰীয় হৈ থাকি পাতলীয়া বৰষুণ অহাৰ সম্ভাৱনা। নিউজ নাওৰ বাতৰিত আজিলৈ ইমানেই। বিভিন্ন বা বাতৰিৰ অনুষ্ঠানৰ বাবে চাই থাকিব নিউজ নাও 24x7। ধন্যবাদ।